নমস্কাৰ, এই ভিডিঅ'টো সম্পূৰ্ণকৈ যিসকলে 24,369টা ভেকেঞ্চিত এপ্লাই কৰিম বুলি ভাবিছা, তোমালোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ ভিডিঅ'। তোমালোকে কেনেকৈ এপ্লাই কৰিব লাগিব জনাই আছোঁ। যিহেতু তোমালোকে সকলোৱে সুধি আছা যে হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব লাগিব। এপ্লাই কৰিব হ'লে প্ৰথমে তোমালোকে কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন, আৰু ৰেজিষ্ট্ৰেশ্যন কৰোঁতে তোমালোকৰ প্ৰয়োজন হ'ব আধাৰ কাৰ্ড নাম্বাৰ, মোবাইল নাম্বাৰ, ইমেইল আইডি বা তোমালোকৰ ফোন নাম্বাৰ বা তোমালোকৰ ডেট অফ বাৰ্থ প্ৰয়োজন হ'ব, আৰু তোমালোকৰ নিজৰ নামটো লগতে মা দেউতাৰ নাম তোমালোকৰ প্ৰয়োজন হ'ব, লগতে তোমালোকৰ কাষ্টটো প্ৰয়োজন হ'ব, আৰু লগতে তোমালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন তোমালোকৰ প্ৰয়োজন হ'ব। সেইখিনি তোমালোকে ধুনীয়াকৈ ফুলফিল কৰিব লাগিব, আৰু ফুলফিল কৰাৰ পিছত তোমালোকে ছাবমিট কৰিব লাগিব, আৰু ছাবমিট কৰাৰ পিছত তোমালোকলৈ এটা ৰেজিষ্ট্ৰেশ্যন তোমালোকৰ নাম্বাৰ দিয়া হ'ব, আৰু সেই নাম্বাৰটোৰ লগতে তোমালোকে এটা নিজে পাছৱৰ্ড বনাব লাগিব। পাছৱৰ্ডটো বনোৱাৰ পিছত কি কৰিব লাগিব, তোমালোকে ছাবমিট কৰিব লাগিব। ছাবমিট কৰাৰ পিছত তোমালোকৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈ যাব, আৰু ৰেজিষ্ট্ৰেশ্যন কমপ্লিট কৰাৰ পিছত তোমালোকে লগ ইন কৰি এপ্লাই কৰিব লাগিব। আৰু এপ্লাই কৰিব হ'লে প্ৰথমে তোমালোকৰ প্ৰয়োজন হ'ব ৰেজিষ্ট্ৰেশ্যন তোমালোকৰ নাম্বাৰটো তোমালোকে এণ্টাৰ কৰিব লাগিব। তাৰপিছত তোমালোকে এণ্টাৰ কৰিব লাগিব পাছৱৰ্ডটো, যিটো তোমালোকে পাছৱৰ্ডটো নিজে ক্ৰিয়েট কৰিছিলা, সেই পাছৱৰ্ডটো তোমালোকে এণ্টাৰ কৰিব লাগিব। তাৰপিছত তোমালোকে ফুলফিল কৰিব লাগিব কেপচাটো তোমালোকে ছেম টু ছেম ফুলফিল কৰি লগ ইন কৰি দিবা। লগ ইন কৰি দিয়াৰ লগে লগে তোমালোকৰ এপ্লাই কৰা প্ৰচেছটো আহি যাব, আৰু এপ্লাই তোমালোকে ধুনীয়াকৈ কৰিবা, আৰু সকলোবোৰ ডিটেইলছ তোমালোকে ধুনীয়াকৈ চাই চিন্তি ফুলফিল কৰিবা বা তোমালোকে ছিলেক্ট কৰিবা। আৰু যিসকলে এই ভেকেঞ্চিসমূহত এপ্লাই কৰিম বুলি ভাবিছা, কিছুমানে হয়তো এপ্লিকেশ্যন ফিজ দিব লাগিব। কোনে দিব নালাগিব মই কৈ আছোঁ, ওমেন, SC, ST বা এক্স ছাৰ্ভিচমেন আছা, তোমালোকে কোনো এপ্লিকেশ্যন ফিজ দিব নালাগে। বাকী যিসকল জেনেৰেল বা OBC এণ্ড MOBC আছা, তোমালোকে 100 টকা দিব লাগিব, আৰু 100 টকাটো তোমালোকে অনলাইন যোগে দিব পাৰিবা। যি নেকি তোমালোকৰ নেট বেংকিং বা তোমালোকৰ ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ড আছে, তোমালোকে সেই থ্ৰুদি দিব পাৰিবা। ভিডিঅ'টো ইমানখিনি আছিল, ধন্যবাদ।